राम नाम लोले बजरंगी भाई जाने राधे बॉक्स ऑफिस बेक मुख ठेकेसा खाय कि सिद्धांत भाई जानर राधे बॉक्स ऑफिस मुख ठेकेसा खाय राम नाम लोले सलमाने एतियारे पड़ा नतुन चित्रनाट्य और कहानी नहले सिनेमार कोनो काम नकरे भाईजान सलमान खाने लगते अभिनेतागराकिये आरो कोनो धरणर रिमेक नकरे आनहाते आको परिचालक राजकुमार गुप्तार द्वारा निर्मित जीवन भित्रिक छवि रवींद्र कौशिक जिखन छवि भारतीय सुरांगसुआ रवींद्र कौशिकर जीवनर भित्रित निर्मियमान आरो नाम भूमिकात आछे सलमान खान आरो सलमानर केरियारर प्रथम बायोपिक हब उक्त छविखन उल्लेख जे फरहाद समजीये परिचालना करा भाईजानर काम अलपते शेष करिछे सलमान खाने इफाले आको मुक्तिर अपेक्षात आछे टाइगर थ्री आरो अंतिम ए आटाइकेखन छबिर सफलता विफलतार भार परिछे भाईजानर कांधत हयतो हेबाबे लोकसानर चिंताते रिमेक नकर सिद्धांत लैछे अभिनेतागराकिये न्यूज डेस्क रिपोर्ट माइ न्यूज एनी আপুনি ৰান্ধি ভাল পায় নেকি যদিহে আপুনি ৰান্ধি ভাল পায় আপোনাৰ কাৰণে আমি লৈ আহিছো এক সোণালী সুযোগ আপুনি ভাল পোৱা যিকোনো ৰন্ধাৰ ভিডিঅ' আমালৈ প্ৰেৰণ কৰক আৰু আমি সম্প্ৰচাৰ কৰিম আপোনাৰ ৰেচিপি ভিডিঅ' প্ৰেৰণ কৰিবলৈ অনলাইন ৰেজিষ্ট্ৰেচন কৰক আমাৰ ৱেবছাইটত www.mynewsany.comত সবিশেষ জানিবলৈ যোগাযোগ কৰক 9864835838 মাই ৰেচিপি কামিং চুন মুকলি হল ডাটা মেশিনৰ নতুন শ্বৰুম ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্বৰুমত বোছ JBL ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্বৰুমত লগতে আধুনিক মোবাইল এক্সেচৰিজ স্ক্ৰীণ প্ৰটেক্টৰ ইয়েৰফোন কেছ এণ্ড কাভা পাৱাৰ বেংক উপলব্ধ এই শ্বৰুমত ডাটা মেশিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্বৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ ইয়েৰফোন চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্বৰুম ডাটা মেশিনলৈ ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প নিয়েৰ কল্যাণ জুৱেলাৰ্ছ GS ৰোড গুৱাহাটী 7 ফোন নাম্বাৰ 6901268874 7086094885